আন ৰাজ্যৰ মডেল বিলাক আমি কপি নকৰি উইি উই মেড এ প্ৰশ কোটি ইলেক্ট্ৰিচিটিৰ দাম হ্ৰাস কৰি আমি ৰাইজক উভতাই দিম বহুত সময়ত কয় যে লাভ কৰি ৰাইজৰ কি লাভ হ'ব ৰাইজৰ লোৱাৰ ইলেক্ট্ৰিচিটি টেৰিফ এইবাৰ আমি বহাগ বিহুৰ পৰাই আৰম্ভ কৰিম লাহে লাহে ইলেক্ট্ৰিচিটিৰ দাম কমোৱা পঞ্চাছ পইচাৰ পৰা ডেৰ টকা আমি লোৱাৰ মিডিল ক্লাছ যোনে অন্ততঃ ডেৰশ মেগাৱটলৈকে ডেৰশ ইউনিট খৰচ কৰে তেওঁলোকৰ বাবে এই বছৰ আমি ডেৰ টকা মাচুল হ্ৰাস কৰাৰ আমি এটা লক্ষ্য বান্ধিছোঁ আৰু যদি এই ধৰণে আমি প্ৰফিটত থাকোঁ দুই হাজাৰ ছাব্বিছ চনতো আমি আৰু একো এক টকা কমাব পাৰিম দেন আছাম উইল বি আছাম টেৰিফ উইল বি ভেৰি ভেৰি কম্পবল হৈ যাব উইথ দ্য আদাৰ ষ্টেট এই বছৰ আমি ভূটানত যাওঁতে ভূটানৰ চৰকাৰৰ লগত আমি আলোচনা কৰিছো অৰুণাচল চৰকাৰৰ লগতো আমাৰ আলোচনা চলি আছে অৰুণাচল আৰু ভূটানত ফাইভ হাণ্ড্ৰেড ফাইভ হাণ্ড্ৰেড মেগা ৱাটচৰ দুটা হাইডেল প্ৰজেক্ট অসম চৰকাৰে উৎপন্ন কৰাৰ বাবে ইট উইল বি অ'ন বাই আছাম গভমেণ্ট আৰু আছাম গৰ্ণমেণ্টত অসমত যিহেতু হাইডেল পাৱাৰৰ বৰ্তমান কোনো স্ক'প নাই কপিলি এই বছৰত আমি ইনোগ্ৰেট কৰিম তাৰপিছত অসমত জলবিদ্যুৎ প্ৰকল্প নাথাকিব সেইকাৰণে আমি ভাৰত আৰু ভূটানত ৰাজ্য চৰকাৰৰ ইলেক্ট্ৰিচিটি বৰ্ডে দুটা জলবিদ্যুৎ প্ৰকল্প নিৰ্মাণৰ দিশত আমি আগবাঢ়িছোঁ হাণ্ড্ৰেড পাৰ্চেণ্ট ইলেক্ট্ৰিচিটি উইল কাম বেক টু আছাম সেইধৰণে আমি এটা নতুন বিকল্প গ্ৰীণ পাৱাৰৰ ক্ষেত্ৰত আমি আগবাঢ়িছোঁ